Hello friends, welcome to Rani Sister's Delicious Recipe. Aji mai apnalokor hoite kol pitha recipe ta share korboloi loisu. Jodi bhal pai tedi hale like aro comment korboloi na paharibo. Aro jodi apnaloke notun hoy mor channel tot tedi hale subscribe kori lobo. Bonabole amak pitha guri, bhimkol aro kol patar proyojon hobo. Kol keta moi yate guti khini eruai holu holukoi kati loisu aro কল পাতখিনি মই ধুই লৈছো কল পিঠা বনাবলৈ কল আৰু পিঠা গুৰিৰ প্ৰয়োজনটো আপোনালোকে যিমান বনাব সেই হিচাপে ললে হল মই ইয়াতে দুটা কলৰে বনাম আৰু দুটা কলৰ বাবে একা পিঠা গুৰি ললে হ'ব এটা গ্রাইণ্ড কৰি লৈছো ইয়াৰ লগত একা পিঠা গুৰি মিহলাই ভালদৰে সানি লৈছো কল আৰু পিঠা গুৰিখিনি ভালদৰে মিহিকৈ মিহলাই ল'ব তত কল আৰু পিঠাগুৰি মিশ্ৰণটো অলপ দি বেলনা এডালেৰে এনেকৈ ৰুটিৰ দৰে বেলি দিছোঁ আৰু দ্বিতীয় বুঠিটো মই এনেকৈ বেলি দিছোঁ ভালদৰে এতিয়া মই আগতে তাৱা এখন গেছত উঠাই থৈছিলোঁ গৰম হোৱাৰ পিছত কল পিঠাখন তাতে দি দিছোঁ জুইটো বেছিকৈ নিদিব কম জুইতে বনাবলৈ ভাল এতিয়া মই কল পিঠাখন ওলোটাই দিম যাতে দ্বিতীয় পিঠিটো ভালদৰে হৈ যায় এয়া মই ওলোটাই দিলোঁ এতিয়া মই এবাৰ এনেকৈ কলপাতখন উঠাই পেলাই চাম হৈছেনে নাই অলপমান হ'বলৈ বাকী আছে এয়া হৈ গ'ল এখন গৰদৰে আৰু এখন পিঠা বনাবলৈ এনেকৈ মিশ্ৰণটো কলপাতত দিছোঁ চামুচেৰে দিছোঁ দি পেলাই কলপাতখন ভাজ কৰি দিম মই দি বেলনা মাৰি ডালেৰে ভালদৰে ৰুটিৰ দৰে এনেকৈ বহল কৰি দিম এনেকৈ বেলি দিলে পিঠাখন ভিতৰ ফালে বহল হৈ যায় এয়া মই আকৌ তাৱাত বহাই দিলোঁ এটা পিঠি ভালদৰে হোৱাৰ পিছত মই আকৌ লুটিয়াই দিলোঁ এনেকৈ চ' ফ্ৰেণ্ডছ খাবলৈ বৰ সোৱাদ আপোনালোকেও ট্ৰাই কৰি চাব এয়া মোৰ এইখন পিঠাও হৈ গ'ল এয়া মই এবাৰ এনেকৈ চাইছোঁ হৈ গ'ল মোৰ কল পিঠা ৰেডি হৈ গ'ল আপোনালোকেও ট্ৰাই কৰি চাব ঘৰত খাবলৈ বৰ সোৱাদ আৰু অতি সহজতে আমি ঘৰতে পোৱা বস্তুৰে বনাব পাৰোঁ মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ